হয় আজি আপোনালোকক এয়া দেখুৱাব লৈছোঁ দেৱীৰ প্ৰতিমা এ বনাই আছে অলপ অলপকৈ এয়া চাওকচোন ইমান ধুনীয়াকৈ এয়া বনাইছে আৰু বনাব বাকী আছেই অলপ অলপ বনাই আছে এইদৰে আৰু এয়া চাওক আগলৈ আছে এয়া কমপ্লিট হোৱা নাই এতিয়া এয়া বনাইহে আছে এইদৰে আৰু ৰাস্তাটো ইটো পাৰেও আছে এয়া মই আপোনালোকক দেখুৱাই যাম যিমানখিনি পাৰোঁ ইফালে এয়া মই গৈ আছোঁ আপোনালোকক দেখুৱাবৰ বাবে এইয়া চাওক অলপ অলপ কাম বাকী আছেগৈ বনাই আছে আৰু এয়া চাওক হৈ গ'ল কমপ্লিট আমাৰ কষ্টমা ইমান ধুনীয়াকৈ সজাইছে এয়া চাওকচোন ইমান ধুনীয়া লাগিছে দেৱী মাক দেখি এয়া চাওক ইমান ভাল লাগিছে ইমান ধুনীয়াকৈ বনাইছে কষ্টমা আৰু আশা কৰিছোঁ আপোনালোকে ভাল পালে চাই আজি এই সৰস্বতী মাৰ